হেল্ল' গাইজ, কি খবৰ? ঠিক আছে, যে ফাৰ্ষ্ট আপডেট হৈছে বি বয়ছ ৰিলেটেড। ত' মোৰ ইয়াৰ আগৰ এটা ভিডিঅ'ত আপোনালোকক জনাইছিলোঁ যে বি বয়ছৰ এখন নতুনকৈ চিনেমা আহি আছে, যিখন চিনেমাৰ নাম হৈছে ৰ। আৰু বি বয়ছে এই চিনেমাখনৰ ৰিলিজ ডেটো জনাইছিল, কিন্তু অৱশেষত বি বয়ছে কিছু টেকনিকেল প্ৰব্লেমৰ কাৰণে চিনেমাখন সময়মতে ৰিলিজ কৰিব নোৱাৰিলে। ত' ফাইনেলি বি বয়ছৰ তৰফৰ পৰা খুবেই ভাল খবৰ আহিছে যে বি বয়ছৰ এই চিনেমাখন সম্পূৰ্ণ ৰেডি হৈছে আৰু খুব সোনকালে বি বয়ছৰ চিনেমাখন আমি বি বয়ছৰ ইউটিউব চেনেলত চাবলৈ পাম। ত' বি বয়ছে ৰিলিজ ডেটো জনাইছে, কি কৈছে সৰু ভিডিঅ' ক্লিপ আমি চাই লওঁ। ट्वेंटी सेवन जुलाई तो कल सुबह 9:47 को आपको देखने बोले। इस बार ना ही होगा कैंसिल, ना ही होगा कुलंग कालंग, क्योंकि आप उन देख के लाया है पूरा। बस তো গাইজ, নেক্সট আপডেট হৈছে বিকাশ চেত্ৰীৰ ৰিলেটেড। তো মই ইয়াৰ আগৰ এটা ভিডিঅ'ত আপোনালোকক জনাইছিলোঁ যে আমাৰ অসমৰ চাৰিজন ৰাইডাৰ নগৰ পৰা টাউনলৈ ফুৰিবলৈ গৈ থকা সময়ত কাৰ এক্সিডেণ্ট হৈ চাৰিজন ৰাইডাৰৰ মৃত্যু হয়। আৰু এই চাৰিজন ৰাইডাৰৰ মৃত্যুত বিকাশ চেত্ৰীয়ে শোক প্ৰকাশ কৰিছে। তো বিকাশ চেত্ৰী কি কৈছে সৰু ভিডিঅ' ক্লিপ আমি চাই লওঁ। এটা খবৰ পাইছে চাগে যে অসমৰ চাৰিজন ৰাইডাৰ অৰুণাচলত গৈছিল ৰাইড কৰিবলৈ আৰু তেওঁলোকৰ এটা দুৰ্ঘটনা হ'ল। তেওঁলোকে আমাৰ মাজত নাই এতিয়া বৰ্তমান। মই নিউজ চাই আছিলোঁ, এতিয়া ফেচবুকত নিউজ ফটোবোৰ চাই আছোঁ, বহুত বেছি বেছি কারণ মানে বস্তুটা মানে বুঝি পাইছো। মই নিজে এজন রাইডার হয়, মই বিভিন্ন ঠাই রাইড করে থাকো আর এনেকা ধরনের খবর পালে বহুত বেশি বেয়া লাগে নিজকে। যেতিয়া আপনাদের রাইড করব যায় ভালকে রাইড করব যাব, আর যেতিয়া কবাত রাইড করব যায় কিবা একটা ডেস্টিনেশনত লোকেশন সদায় নিজের ফ্যামিলি মেম্বার বন্ধু ঘর কাবাক লোকেশনটো সদায় দিয়ে যাব। রাতেপা রাইডত ওলার লগে লোকেশনটো দি থৈ দিব মানে, আৰু সবে যেন ভালকে রাইড করে, সেফলি ভালকে গিয়ার্স পিন্ধি রাইড করে। খবরটো পাই বহুত বেশি বেয়া লাগে, কারণ মই নিজে এজন রাইডার। আৰু কেইদিনমান আগতে মই অৰুণাচল গৈ আহিছোঁ, অৰুণাচলত হৈছে এই সংঘটিত ঘটনাটো। আৰু তেওঁলোকৰ এতিয়া মই অকণমান আগতে নিউজ চাই আছিলোঁ যে মানে দুদিনমানতো বিচাৰি পোৱা নাছিল, তাৰপিছত এতিয়া পালে যে তেওঁলোকৰ আত্মাই যেন শান্তি পাওক তাৰে কামনা কৰিছোঁ। এটা আশা লৈ গৈছিলে ৰাইড কৰিব, ফুৰিবলৈ গৈছিলে আৰু এনেকুৱা এটা দুৰ্ঘটনা সংঘটিত হ'ল। তেওঁলোকৰ আত্মাই শান্তি পাওক, ৰেষ্ট ইন পিচ তাৰে কামনা কৰিছোঁ।